হেল্ল' ফ্ৰেণ্ডছ, মই শিৰোমণি শৰ্মা। বৰ্তমান কলেজলৈ গৈ আছোঁ, ক্লাছ আছে। এইমাত্ৰ এটা বস্তু দেখিলোঁ যে এজন মানুহে পানী বটল এটা খাইছে আৰু খোৱাৰ পাছত সেই খালী বটলটো ড্ৰেইনত পেলাই দিছে। এতিয়া কথাটো হ'ল, এইটো আজিৰ ঘটনা নহয়, হয়তো আপুনি ময়ো কেতিয়াবা কৰোঁ। কিন্তু প্ৰশ্ন হোৱা কথাটো হ'ল এনেকুৱা যে যদি আমি প্ৰতিজন মানুহে এনেকুৱা টাইপৰ কাম কৰোঁ যে আমি যিবিলাক প্লাষ্টিক আমি খাই আৱৰ্জনাবিলাক আমি ড্ৰেইনত পেলাই দিওঁ আৰু তাৰপাছত এজাক যেতিয়া বৰষুণ হ'ব গুৱাহাটী মহানগৰীত, তেতিয়া কৃত্ৰিম বান যেতিয়া পৰিস্থিতি এটা ভয়াৱহ ৰূপ ধাৰণ কৰিব, তেতিয়া আমি কি কৰোঁ? চৰকাৰ দোষাৰোপ। আমি সদায় চৰকাৰক দোষাৰোপ কৰি আহিছোঁ যে চৰকাৰে এইটো নকৰে, চৰকাৰে সেইটো নকৰে, চৰকাৰে আজি আমাৰ কিয় গুৱাহাটী মহানগৰীত কৃত্ৰিম বান সমস্যা সমাধান কৰিব পৰা নাই। কিন্তু আমি এবাৰ ভাবি চাইছোঁনে যে সঁচাকৈ চৰকাৰ দায়ী নে? চৰকাৰে কিনো কৰিব? ড্ৰেইন বনাব লাগে, ড্ৰেইন বনাই দিছে, ড্ৰেইনবিলাকৰ গভীৰতা বঢ়াই দিছে, মাজে মাজে চাফা কৰি আছে, ঠিক আছে। তো য'তে য'তে যানজঁট সৃষ্টি হয় তাতে কি কৰিছে? ফ্লাইঅভাৰ সৃষ্টি কৰিছে। কিন্তু আমি মানুহবিলাকে কি কৰিছোঁ? সদায় চৰকাৰক দোষাৰোপ কৰি কৰি আমি কি কৰিছোঁ? আমি নিজৰ কৰ্মবিলাকৰ কথা যেন পাহৰিয়ে গৈছোঁ। চৰকাৰটো আমিয়ে বনাইছোঁ। আজি বিজেপি চৰকাৰ আছে, কালি কংগ্ৰেছ আছিলে, আজি কোনোবা বেলেগ এটা আহিব, যোনেই নাথাকক, চৰকাৰৰ কাম হৈছে জনসাধাৰণক সহায় সহযোগিতা কৰা, জনসাধাৰণৰ হিতে কাম কৰা। তো তেখেতসকলে যিটো কাম কৰিছে, আমাৰোতো দায়িত্ব আছে যে আমি চৰকাৰক নিজৰ স্থিতিত অটল হৈ ভালকৈ কাম কৰাৰ বাবে তেওঁলোকক আমিও সহযোগিতাৰ, আমাৰো সহযোগিতাৰ প্ৰয়োজন। আজি যদি প্ৰতিটো মুহূৰ্তত আমি আৱৰ্জনাবিলাক আমি এনেকৈ ড্ৰেইনত পেলাওঁ, তেতিয়াহ'লে বেছিদিন নালাগে, আপুনি পেলাইছে, মই পেলাইছোঁ, আমি কিমান কোটি মানুহ আছোঁ গুৱাহাটী মহানগৰীখনতে, কিমান মানুহ আছে? আৰু যদি প্ৰতিজন মানুহে এদিনকৈও, মাহৰ মূৰত এদিনো যদি এনেকুৱা এটা কাম কৰিছে, তেতিয়াহ'লে ভাবক, ইমান মানুহে যদি এবাৰো কেও কৰে, তেতিয়াহ'লে সেইটো কেনেকুৱা এটা ৰূপ ধাৰণ কৰিব? আৰু তাৰপাছত আমি কিন্তু কওঁ যে চৰকাৰ দায়ী। কিন্তু আচলতে আমি জনসাধাৰণ সজাগ হোৱা উচিত, আমি এটা জনজাগৰণৰ সৃষ্টি কৰা উচিত। প্ৰতিজন মানুহে যদি নিজে চিন্তা নকৰে, নিজে যদি অনুভৱ নকৰে যে সঁচাকৈ এয়া বহুত বেয়া কথা হৈ আছে, আমি যি কাম কৰি আছোঁ তাক নিয়ন্ত্ৰণ কৰাৰ খুব প্ৰয়োজন, তেতিয়াহ'লে এইবিলাক সমস্যা কাহানিও সমাধান নহয়। সেইকাৰণে আমি, মোৰ বোধেৰে, আমি প্ৰতিজন মানুহে সজাগ হোৱা উচিত। কাৰণ প্লাষ্টিক এনেকুৱা এটা বস্তু যিটো বস্তু পানীত নপচে, বহু বছৰ থাকি যাব, তথাপিও প্লাষ্টিকে পচি পেলাই মাটিৰ লগত মিহলি হৈ নাযায়। তেনেকুৱা ক্ষেত্ৰত প্লাষ্টিকক যদি আমি ৰোধ কৰিব লাগে, প্ৰথম কথা প্লাষ্টিক যিটো আমি ব্যৱহাৰ সেইটো কমাব লাগিব। কিন্তু সেইটো বৰ্তমান ইমান সহজ নহয়, কাৰণ বৰ্তমান আমি মাৰ্কেটত যিটো চলি আছে সেইটোক আপুনি মই ৰোধ কৰিব নোৱাৰোঁ, যদিহে ওপৰ মহলাৰ পৰা এইটো ৰোধ নহয় সম্পূৰ্ণৰূপে। তথাপিও আমি এইখিনিতো কৰিব পাৰোঁ যে ব্যৱহাৰ কৰি পেলাই আমি য'তে ত'তে বা ড্ৰেইনে চেনে নেপেলাই আমি তাক ধুনীয়াকৈ পৰিষ্কাৰ কৰি ৰখাটো আমাৰ, আপোনাৰ, মোৰ সকলোৰে কৰ্তব্য। হেল্ল' ফ্ৰেণ্ডছ, আজি মই বেলেগ একো কথা ক'বলৈ বিচৰা নাছিলোঁ, কিন্তু হঠাৎ এইটো দেখি পেলাই মনত অহা কথাখিনি শ্বেয়াৰ কৰিলোঁ। কাৰণ আমাৰ দেশখন অকল চৰকাৰো নহয়, আপোনাৰ মোৰ দেশ, আৰু দেশখন পৰিষ্কাৰ কৰি ৰখাটো আপোনাৰ মোৰ প্ৰতিজন মানুহৰে কৰ্তব্য। আৰু অকল দেশখন বুলি নহয়, গোটেই পৃথিৱীখনে আমাক বহুত বস্তু দিছে, কিন্তু তাক সঠিক ব্যৱহাৰ কৰি তাক কেনেকৈ আমি পৰিষ্কাৰ কৰি ৰাখিব পাৰোঁ, সেইটো প্ৰতিজন মানৱ জাতিৰে প্ৰথম ধৰ্ম হোৱা উচিত। ধন্যবাদ।